Good morning. এই ভিডিঅ'টোত ৰিভিজন টেষ্টৰ প্ৰথম পেছেজটো আছে আৰু আগৰ নেক্সট ভিডিঅ'টোত পেছেজটো পাম আৰু এক্সট্ৰাকৈ মই গ্ৰামাৰ ছেকশ্যনটো বনাইছোঁ গতিকে চাই থাকিব এতিয়া হেল্ল' এভৰিৱান ৱেলকাম বেক টু মাই ইউটিউব চেনেল চ' আজি আমি পঢ়িম ক্লাছ 7ৰ জাতীয় বিদ্যালয়ৰ ৰিভিজন টেষ্ট 1 আৰু যদি মোৰ ভিডিঅ'বোৰ ভাল পোৱা প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা লেটছ ষ্টাৰ্ট কুৱেশ্যন নম্বৰ 1 গুৰু অফ কৌৰৱ এণ্ড পাণ্ডৱ কোন আছিল দ্ৰোণা আছিল হোৱাট ইজ গুৰু শিষ্য ট্ৰেডিশ্যন গুৰু শিষ্য ট্ৰেডিশ্যন হয় কি গতিকে গুৰু শিষ্য ট্ৰেডিশ্যন কি আছিল ইণ্ডিয়াত এইটো বহুত ফেমাছ আছিল মানে গুৰুজনৰ ঘৰত কি আছিল আগতে ষ্টুডেণ্টবিলাক থাকে আৰু তেওঁ নিজৰ দেউতাকৰ নিচিনাকৈ ট্ৰিট কৰে নিজৰ ল'ৰা ছোৱালীৰ নিচিনাকৈ সিহঁতক সেইটোৱে আছিল গুৰু শিষ্য ট্ৰেডিশ্যন হোৱাট ডিড দ্ৰোণা টিচ দ্য কৌৰৱ এণ্ড পাণ্ডৱ কৌৰৱ আৰু পাণ্ডৱক দ্ৰোণাই কি শিকাইছিল দ্ৰোণা কৌৰৱ এণ্ড পাণ্ডৱ টট দেম ডিফাৰেণ্ট স্কিলছ অফ ৱাৰফেয়াৰ যুদ্ধ কৰিবৰ কাৰণে বিভিন্ন দক্ষতা শিকাইছিল নেক্সট কুৱেশ্যন How did Arjuna become the favorite disciple of Gurudrona? কেনেকৈ গুৰুদ্ৰোণৰ ফেভৰেট অৰ্জুন হৈ গৈছিল One day while Gurudha was taking a bath of a river, suddenly a crocodile caught hold of Drone's foot. এদিন যেতিয়া গা ধুই আছিল নদীত তেতিয়া কি হ'ল দ্ৰোণাৰ ভৰিত ক্ৰকডাইল এটা লাগিল Seeing his guru in trouble, যেতিয়া গুৰু ট্ৰাভেলত দেখিলে তেতিয়া সি উলিয়াই পেলাই কি কৰিলে লগে লগে ক্ৰকডাইলটো মাৰিলে সেই ইনচিডেণ্টটোতে গম পালে দ্ৰোণাই যে অৰ্জুনা এজন ভাল ডিচিপ্লিন হয় Next question was what were the quality possessed by Arjuna which made him the greatest circle of the world? কি quality আছিল অৰ্জুনৰ তাত অৰ্জুনৰ আছিল word is persistence, determination, hard work and focus অৰ্জুন কি আছিল ডিটাৰমিন আছিল সেইটোৱে হৈছে